নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম বেক টু আৱাৰ চেনেল। মই হিমাশ্ৰী আহিলোঁ আপোনালোকৰ ঘৰলৈ আকৌ এটা নতুন ভিডিঅ' লৈ। চ' গাইজ, আপোনালোকে মোক বহুত ৰিকুৱেষ্ট কৰি আছিলে যে বা ডেইলি ব্লগ দিবা, ডেইলি ব্লগ দিবা। কিন্তু কথাটো হ'ল এইটো যে মোৰ ডেইলি লাইফটো অ'ৰ পৰা ত'ৰ ত'ৰ পৰা ত'ত যাওঁতে যাওঁতে মোৰ মানে কেতিয়াবা ব্লগ বনাবৰ টাইম নোহোৱা হৈ যায়গৈ। আৰু জানে ন, আছে আৰু কিবা কিবি কাম আৰু যিবিলাকৰ মাজত মানে ব্লগ বনাবলৈ অকণমান দিগদাৰ হৈ যায়। কিন্তু তথাপিও মই ভাবিছোঁ যে মোৰ মানে এটা ব্যস্ততাপূৰ্ণ দিনৰ ভিতৰত মানে মই কৰি দিওঁ এটা ব্লগ, যিয়ে হওক আৰু যি আছে চব উঠাই দিম। আপোনালোকে চাব মই দিনটোত ক'ত ক'ত গৈছোঁ, কি কি কৰিছোঁ। আৰু বেছি বুকিং নাথাকোঁ, বলক এতিয়া মই যাওঁ ইউনিভাৰ্চিটি এজ ইউজুৱেল। বলক, মই বহি গৈছোঁ ই ৰিক্সাত আৰু মানে মই এজনী ছোৱালীকে লগ কৰিম। চ' বলক তাইক লগ কৰিলোঁ আৰু। এয়া দাদা, অ' দাদা গৰম নেকি? চ' যাম আৰু এতিয়া, দাদাই লৈ যাব মোক য'ত যাব লাগে। মই চিনি নাপাওঁ, দাদাক কৈছোঁ মই এড্ৰেছটো, দাদাই লৈ যাব। আৰু এইটো কাপোৰ ল'বলৈ থেংক ইউ, জল্দি লগ পাম। অল দ্য বেষ্ট, থেংক ইউ। মই ইউনিভাৰ্চিটি আহি পাই গ'লোঁ আৰু সূৰ্যদেৱতা ইজ চ' হট, চ' চব মানুহকে তেওঁ হট কৰি দিছে। ত' বলক এতিয়া ভিতৰলৈকে যাওঁ, কি ক্লাছ চাছ হৈ আছে, বিকজ আমাৰ এক্সাম চলি আছে। চ' ৰেগুলাৰ ক্লাছ হোৱা নাই, এক্সামৰ কাৰণে জাষ্ট প্ৰেক্টিছবিলাক চলি আছে। চ' বলক আৰু ভিতৰলৈকে যাওঁ, কি হয় চাওঁ। ইউনিভাৰ্চিটিৰ ভিতৰত এয়া আহি পাই গ'লোঁ আৰু আমাৰ ভাইনা বোলে বেমাৰ হৈছে বোলে, এই দেখি লাগিছেনে বেমাৰ যেন। বুজি পালেনে, আপোনালোকৰো গা বেয়া হ'লে ভালকৈ আহিব, মেকআপ চেকআপ কৰি ঘৰতে বহি থাকিব, আপোনালোকৰো মন ভাল লাগিব, হয়নে নহয়? কালি এক্সাম, এইবিলাক আমাৰ এক্সামৰ আগৰ ফেচ, চবৰে একদম টেনশ্যনতে একদম গ্ল' কৰি আছে। এই টেনশ্যনতে গ্ল' কৰিছে, ইও টেনশ্যনতে গ্ল' কৰি আছে, মৰহি গৈছে বোলে, আৰু ইও টেনশ্যনতে গ্ল' কৰি আছে পূৰা। আৰু এইফালে ইহঁতৰ এক্সাম আছে, চ' ইহঁতে প্ৰিপেয়াৰ কৰি আছে এক্সামৰ আগে আগে চব। ইহঁতৰ নাটক হৈ গ'ল, কালি আমাৰ এক্সাম আছে, তাৰপিছত এইকাৰণে আমাৰ ডেকৰেশ্যন দে, কৈ দে, হেল্প কৰি দে অলপ, ইয়াতে ওলমি দিছে। অ' ৰাম, হ'ব নাকৰ ঘি নাকটো কাটি দালিত দি, না না নিদো, মই গম পাইছো কিবা এটা কৈছ। ইৰাম ওলা হৈ গৈছে, মোৰো এয়া এইফালে চেক কৰি দে আপোনালোকক মূৰত প্ৰেংক কৰিলে, ইমান এইটো জাঙিয়াটোলৈ নাটক কৰিছিলে ইহঁতে আৰু
Amen. La, do it that. Go ahead. Light side bolo work khetto khorar khetto bostu bolo dongar khetto. Ye ja. Toli go light. One second, one second. Let me ask you something. Extra ke Namaskar, yes, it's a production. It's a Like, share, comment, and subscribe to our channel. So, I'm going to see you in the next video. Bye bye.